guys, welcome back to my YouTube channel. Here is Trip To Chandubi with a new video, baby. So guys, আমি যাম চান্দুবিলৈ তো চান্দুবিত এটা পিকনিক স্পট মানে প্লেচ হয় লেক এটা আছে তাতে আমি যাম বা ভিডিঅ'টো এক্সপ্ল'ৰ কৰিম চ' মোৰ ফাৰ্ষ্ট ভিডিঅ' বহুত নাৰ্ভাছনেছ হৈ আছে সেইবোলো আপোনাৰ পৰা মজা চাই ভিডিঅ' এটা দিম চ' গাইজ তাতে এখন মানে ৱাটাৰফল আছে ৱাটাৰফলত যাম যাই পেলাই ভিডিঅ'টো ষ্টাৰ্ট কৰিম বা আপোনালোকে ৱাটাৰফলত যাব পাৰে চ' গাইজ ব'লক ব্লগটো ষ্টাৰ্ট কৰোঁ চ' এতিয়া আমি ভিডিঅ'টো ষ্টাৰ্ট কৰিব ওলাইছোঁ So guys, মলত আছে মিন্টু আছে সাহিদ আছে আৰু দীপাংকৰ আছে ইফালে so guys বলক ব্লগটো ষ্টাৰ্ট কৰোঁ so guys এতিয়া আমি যাব ওলাইছোঁ আমি যাম আৰু অলপমান গাড়ীৰ পৰা ইফালে যাম যাতে মিন্টু আছে so guys যাই আপোনালোকে ভিডিঅ'টো চাই থাকক ৰাস্তাটো মানে একদম নতুন বনাই আছে তো ভিডিঅ'টো চাই থাকক নতুন ৰাস্তাত আজি প্ৰথম আমি আহিলোঁ একদম মজা লাগি আছে ভিডিঅ'টো চাই থাকিব আপোনালোকে একদম মজা হৈছে আৰু আহিব পাৰিছোঁ বুঢ়া বুঢ়া ভাল লাগিছে গাঁৱত যে এনেকুৱা এটা ৰাস্তা হৈ আছে এতিয়া মানে একদম মজা মজা ৰাস্তা বনাই আছে আপোনালোকে আহিব পাৰে তো ভিডিঅ'টো চাওক চ' এতিয়া আপোনাৰ চাব এখন স্কুল হয় ৰাণীতে আছে স্কুল ছুটি খোলা দিছে নেকি কেতিয়াবা দেখা নাই চ' গাইজ এতিয়া আমি ৰাণী পাইছোঁ ৰাণীত আপোনালোকে চাব পাৰে এখন পাহাৰ কি মজা ভিউ ইফালে মিন্টু আছে আমি যাই আছোঁ ৰাণীৰ পৰা আমি যাম অলপমান দূৰত যাই পাছত আমি আমাৰ মানে ডেষ্টিনেশ্যনটো পাম আপোনালোকে ভিডিঅ'টো চাই থাকক গাইজ এয়া আমি ৰাণীত বজাৰ পাইছোঁ আজি চাগে বজাৰ আছে নেকি বহুত প্ৰাইভেট বহুত মানুহ দেখা পাই আছোঁ আমি আপোনালোক দেখাই আছোঁ এতিয়া মানে চব্জি পোৱা যায় আৰু কিবা কিবি পাব আৰু পাহাৰৰ মানুহবিলাকে আজি মানে আহে প্ৰায়ভাগ আজি সোমবাৰ চ' এতিয়া আজি বজাৰ বহে আপোনালোকে চাই থাকক ভিডিঅ'টো এনজয় কৰক ৰাণী পালোঁ এতিয়া ৰাণীৰ পৰা আমি বেলেগ ৰাস্তাইদি মানে চান্দুবিলৈ যাম আৰু চান্দুবিত তাতে যাই আছোঁ তো চাওক বজাৰত একদম বহুত মানুহ নহ'লে চাব পাৰে এতিয়া আৰু বহুত দূৰ আছে যাব কাৰণে ভিডিঅ'টো আমি আপোনালোকে চাই থাকক আপোনালোকে আমি যাই আছোঁ ইফালে ৰাণী চাইডেতো ৰাণী জেগা হয় ৰাণী কপিলি চাইড আমি যাই আছোঁ এতিয়া একদম ৰাস্তাবিলাক একদম বেয়া আপোনালোকে চাব পাৰে ভিডিঅ'টোত চ' মানে এটা গাহৰিৰ মানে কিবা কিবি মানে নেশ্যনেল মানে এটা গাহৰি মানে সেই কৰে আৰু উৎপাদন কৰে বা গাহৰিৰ কি কি বনাব পাৰে চব এতিয়া আপোনালোকে আহি চাব পাৰে বা সেইটোকে শিকে আৰু কিবা কৰি গাহৰি বহুত মানে বেলেগ বেলেগ মানে প্ৰজাতিৰ গাহৰি পায় ইয়াতে আপোনালোকে আহিব পাৰে ইয়াতে কেতিয়াও চাব গাহৰি যাই যাই পঢ়িব আছে ইচ্ছা আছে গাহৰি মানে কি কি উৎপাদন হয় ছাগলীতে মানে বহুত মানে জন্তু মানে আছে আৰু গাহৰিটো প্ৰায়ভাগ ইয়াতে সেই মানে বেলেগ বেলেগ মানে বিভাগৰ গাহৰি আছে আপোনালোকে ইয়াতে পায় চ' আপোনালোকে ভিডিঅ'টো চাই থাকক আমি আহিছোঁ অলপমান তেল চেল মানে গাড়ীখনক ব্ৰেকফাষ্টটো কৰাই দিম তেতিয়া ইয়াতে যাব নেটনে নাযাব নহয় সেইকাৰণে আপোনালোকে চোৱাক এতিয়া আমি মানে মেঘালয় পৰে ইয়াতে তেলটো আমি এতিয়া তেলটো ভৰাই ল'ম ভৰাই পিছত ভিডিঅ'টো আগবঢ়াম আৰু আপোনালোকক চ' গাইজ আমি মানে গাড়ীখনক ব্ৰেকফাষ্ট কৰাই ল'লোঁ এতিয়া আমি যাম আৰু ডেষ্টিনেশ্যনৰ কাৰণে চ' গাইজ ভিডিঅ'টো চাই থাকক এই চোৱাক আপোনালোকে শিল তাতে শিল চিল কাটে তো তাৰ পৰা শিল কাটি ঘৰ চৰ বনাই আৰু এইবিলাক চোৱাক একদম মানে নেচাৰ একদম মানে কি ক'ম একদম মজা জেগা এইবিলাক এইটোৱে ৰাণীৰ একদম মানে মজা প্লেচ হয় আপোনালোকে চাওকচোন কি পাহাৰ একদম মানে পিছতে আছে আৰু ভিডিঅ'টো আমি চাবলৈ চাই থাকোঁ একদম মজা প্লেচ হয়
একদম বঢ়িয়া একদম আপোনাৰ চাব পাৰে এইফালে পিছফালে একদম মানে পাহাৰ চাহাৰ আছে একদম মজা একদম মিণ্টু আছে পিছফালে সেইটো মিণ্টু আৰু কিমান দূৰ মিণ্টু আছে আৰু বা কিমান দূৰ যাব লাগে মইতো ইমান নাজানো ইয়াতে ফাৰ্ষ্ট টাইম আহিছোঁ মিণ্টু মিণ্টু আৰু কিমান দূৰ আৰু 15 কিলোমিটাৰ যাব লাগিব তাত আমি এখন গাঁও পাম আপোনাৰ গাঁওখন দেখাম তাত আমি যাম ডাইৰেক্ট চান্দুবি চক আমি এতিয়া আহি পাইছোঁ এইটো চক চেগুনৰে একদম বাৰী এটা হয় তো চাই একদম মজা প্লেচ হয় পিছফালে মিণ্টু এটা আহি আছে আৰু আমি অলপমান পিছতে আমি এটা মানে দুটা ৰাস্তা পাম য'ত এটা দিলে মেঘালয় বা শ্বিলং মানে এইটো ৰাস্তাটো আগতে ৰাস্তাটো পাইছোঁ আপোনাক দেখাইছোঁ ইফালে যায় মানে চান্দুবি মানে আমি ইফালে যাম চান্দুবি আৰু ইফালে মেঘালয় তো আপোনালোকে এইটো ৰাস্তা দি যাই পেলাই মানে শ্বিলং ওলাব পাৰিব শ্বিলংটো ডাইৰেক্ট এলিফেণ্ট ফলৰ মানে একদম মানে সামনে এটা ৰাস্তা আছে মানে একদম ওচৰত এটা ইফালে এলিফেণ্ট ফল আৰু ইফালে পাথাৰকামা ৰোড বুলি কয় আৰু ডাইৰেক্ট ইফালে মেঘালয় এইটো ৰাস্তাটো মানে ব্ৰিটিছৰ মানে যুগত বনাইছিল আৰু তো ইফালে আপোনালোকে আহিলে শ্বিলং যাব পাৰিব আৰু ইফালে যাব চান্দুবি চ' গাইজ বলক আপোনালোকে ভিডিঅ'টো চাই থাকক একদম মজা ল'ব অলপমান খালি আৰু 2-3 কিলোমিটাৰমান আছে তাত আমি চান্দুবি পাম আমি এখন একদম মানে মজা প্লেচত আহি পালোঁ অলপমান চান্দুবি মানে অলপমান দূৰৰ পিছতে মানে আমি চান্দুবিলৈ যাই পাম আপোনালোকে একদম ভিডিঅ'টো মানে মজাকৈ চাই থাকক এইবিলাক চব পূৰা একদম মিণ্টু আৰু মই আহিছোঁ আৰু মোৰ লগকেইটা পিছফালে আহি আছে ইয়াতে আমি এটা মানে এখন বাগান পালোঁ ইয়াতে চান্দুবিৰ ওচৰতে আছে এখন বাগানখন বহুত ভাল প্লেচ হয় চব মানে একদম মজা প্লেচ হয় আপোনালোকে চাই থাকক ভিডিঅ'টো দূৰ আহিলোঁ এইবিলাক চাহ বাগানখন মানে একদম মানে খতমে হোৱা নাই ইফালেও চাহ বাগান ইফালেও চাহ বাগান একদম মজা প্লেচৰ পৰা একদম বহুত মানে টিবিলাক প্ৰডাক্টবিলাকৰ পৰা চেল হয় আপোনালোকে চাই থাকক ভিডিঅ'বোৰ এই চকীবিলাক চাহবাদ আৰু এইবিলাক একদম মজা ভিউ একদম কি মজা প্লেচ এমেজিং প্লেচ মজা লাগিছে এখন চান্দুবি এতিয়া আমি মানে ব্লগটো দেখা আপোনালোকে চান্দুবি ভিতৰে গাঁও এখন আছে গাঁওখনত যাই আছোঁ মজা প্লেচ একদম মানে এখন মানে চাৰিতে বজাৰ হয় এতিয়া আজি বজাৰখন মানে বন্ধ হৈ আছে বিকজ আজি মানডে চানডে আৰু মানে এইটো ৱেডনেছডে বজাৰখন হয় তো আজি বন্ধ বজাৰ গৰু বজাৰ আছে এখন গাইজ ফাইনেলি এখন চান্দুবিৰ গেটখন পালোঁ আমি এতিয়া আমি যাম চান্দুবি অলপমান দূৰ আছে আৰু এখন গেট চ' গাইজ ফাইনেলি চান্দুবি আহি পালোঁ আমি আৰু দেখাম আপোনালোকক কি মানে এতিয়া মানে মজা প্লেচ আছে এইটো নদীটো চান্দুবিৰ আৰু এখন লেক হয় য'ত মিণ্টু আছে মিণ্টু কেনে লাগিছে আজি বঢ়িয়া আৰু আমি এটা ওপৰত যাই আপোনাক ভিউটো দেখাম কেনেকুৱা লাগে চান্দুবিখন আৰু চাই থাকক ভিডিঅ'টো ওপৰত যাই আছোঁ আপোনাক ভিডিঅ'টো দেখাম মানে কেনেকুৱা ভিউ হয় চান্দুবিৰ ওপৰৰ পৰা লৈ আহ হেৰি মাৰ আজি মানে বহুতে চবে মানে এক্সাইট হৈছে ভিডিঅ'টো চাই পেলাই চ' গাইজ একদম মজা একদম মানে একদম মিণ্টু আহিছে পিছফালে মোৰ মিণ্টু আছে এই আপোনালোকে তাত ভিউ দেখা মানে চান্দুবিৰ আপোনালোকে চাব পাৰে ইয়াৰ পৰা এখন এটা মানে মেলা হয় এখন মানে এইটো মেইন চান্দুবি এইটো হয় আৰু এটা পিকনিক স্পট আছে এইটোত আমাক মানে আপোনালোক ফাৰ্ষ্ট এটা এক্সপ্ল'ৰ কৰিম তাত আমি যাম সেইটো পিকনিক স্পটলৈ চ' গাইজ ভিডিঅ'টো চাই থাকক মোৰ লগত আছে মোৰ ফ্ৰেণ্ডটো আছে ইয়াতে আৰু মানে মিণ্টু তাতে মানে ভিডিঅ'টো শ্বুট কৰি আছে আৰু বেলেগ মানে কিবা কিবি কৰি আছে চ' গাইজ আপোনালোকক দেখাই আছোঁ মই কেনেকৈ মানে কি মজা প্লেচ হয় এইটো এটা লেক হয় নাওবিলাক মানে ডুবে গৈছে আৰু কাম নাই সেইটো চ' আজি মানুহ মানে খুব কমে মানে ডিউটো কৰোণা মানে বহুত মানুহ ওলোৱা নাই বা গাঁৱৰ জেগাত মানে ইমান সেই হোৱা নাই আৰু চ' গাইজ ভিডিঅ'টো চাই থাকক এনজয় কৰক চ' গাইজ একদম মানে মজা এটা প্লেচত আহিছোঁ য'ত চান্দুবি লেকটো পুৰা তাৰ পৰা মানে দেখা পায় আৰু কেনেকুৱা লাগিছে আজি মজা একদম মানে আৰু মোৰ ফ্ৰেণ্ডকেইটাও আহি আছে পিছত
আপোনালোকে চাই থাকক ভিডিঅ'টো আৰু আমি এটা মানে জাগাত যাব ওলাইছোঁ মানে য'ত এটা ৱাটাৰফল আছে বাৰেগাঁও ন বাৰেগাঁৱত তেতিয়া আমি যাম চাগে মানে যদি খোলা আছে তেতিয়া যাম আৰু মানে ডিউটিৰ কাৰণে মানে বহুত মানে বন্ধ কৰি থৈ দিছে ন জাগাবোৰ চাওঁ যদি যাব পাৰে আপোনালোক বাৰেগাঁওখন দেখাই দিম তাতে ৱাটাৰফল এটা আছে আপোনালোকে আহিব পাৰে তাতে মানে গা চা ধুব পাৰে বা ফটোশ্বুট কৰিব পাৰে আৰু চ' গাইজ এটা খুৰাক লগ পালোঁ খুৰাই গ'লে এখন মানে আৰু এটা মজা প্লেচ আছে অলপমান ৰাণী খামাৰ বুলি আৰু তাতে গাঁওখন যাম এখন গাঁও আছে য'ত আপোনালোকে মানে তাতে গাঁওখনত যাম আমি যাই পেলাই এটা ৱাটাৰফল আছে চ' গাইজ আপোনালোকে ব্লগটো চাই থাকক আৰু ৱাটাৰফলত তেতিয়া আমি যাম চ' গাইজ আমি এতিয়া যাম এইটো টুৰিষ্ট পাৰ্মিটত আমি আহিলোঁ চানডুবিৰ পৰা এতিয়া আমি যাম ৰাণী খামাৰ মানে এটা ৱাটাৰফল আছে য'ত আপোনালোকে দেখা পাব ভাল ভিউ আহিব Why do I feel like I linger between the words to say the words to remember. So guys, আমি এতিয়া যাই আছোঁ বাৰেগাঁও আৰু মিণ্টু আছে মোৰ লগত মিণ্টু বাৰেগাঁও ইয়াৰ পৰা কিমান দূৰ 7 কিলোমিটাৰমান হ'ব আৰু 7 কিলোমিটাৰমান তাতে ৱাটাৰফল এটা আছে আমাৰ ডেষ্টিনেশ্যন চ' গাইজ বলক ব্লগটো চাই থাকক আৰু এনজয় চ' গাইজ আমি অলপমান দূৰতে পাই যাম অলপমান বৰষুণ দি আছে বহুত বৰষুণো আহি পাইলে ত' আপোনাক ভিডিঅ'টো দেখাইছোঁ চাই থাকক ব্লগটো এনজয় কৰক পুৰা একদম মজাকৈ দিম আমি ৱাটাৰফলটো পামেই আৰু বেছি দেৰি নাই 1 কিলোমিটাৰমান আছে আপোনালোকে আহিব পাৰে ইয়াতে চ' আমি এতিয়া অলপমান দূৰ পাম মানে পানী একদম বৰষুণ দি আছিল অলপ আগতে সেইকাৰণে লেট হৈ গ'লোঁ তো এতিয়া অলপকৈ বৰষুণ দি আছে গাইজ আপোনালোকে চাব পাৰে ৰাস্তাটো কেনেকুৱা আৰু সেই একদম ৰাস্তাবিলাক মানে পূৰা বৰষুণ দি আছিল অলপ আগতে পূৰা হিলি এৰিয়া হয় ভাল লাগে বহুত ভিউটো কিন্তু বহুত সুন্দৰ ভিউ ৱাটাৰফলৰ মানে এতিয়া পানীটো বোলে আহে মিণ্টু কৈ আছে মোক চ' গাইজ চোৱক ৰাস্তা চোৱক না কি মজা ৰাস্তা আৰু অলপমান মানে লাহে লাহে শ্ল' ড্ৰাইভ আগত দেখি ৰাস্তা একদম বেয়া চ' চাম আমাৰ ৰাইডাৰবিলাকে কি কৰে এতিয়া চ' গাইজ একদম ৰাস্তাটো একদম বেয়া হৈ আছে মোৰ লগকেইটা আহিব পৰা নাই আৰু আমি এতিয়া অলপমান গ'লে এই সেইটো দেখিছে তাতে মানে ৱাটাৰফলটো আছে বলক ভিডিঅ'টো চাই থাকক আপোনালোকে আৰু এনজয়মেণ্ট চ' গাইজ আমি টিকেটটো মানে কাটি ল'লোঁ এটা টিকেট আছে টিকেট দিছে আপোনালোকক এইটো টিকেটটো হয় মাইলছ ব্ৰনচন ইউথ ক্লাব বাৰেগাঁৱত আহিছোঁ আমি এতিয়া টিকেটটো কাটি ল'লোঁ 10 টকা কৰে এজনৰ চ' এতিয়া আমি ইমান টিকেটটো কাটি ল'লোঁ কাটি আমি এতিয়া ব্লগটো মানে এইটো অলপ ভিডিঅ'টো দেখাম মানে ৱাটাৰফলটোৰ ওচৰত যাই আছোঁ চ' ভিডিঅ'টো চাই থাকক চ' গাইজ ভিডিঅ'টো চাই থাকক আমি আৰু ৱাটাৰফলটো এইটো বগত যাম তাতে ৱাটাৰফলটো আছে তো আপোনালোকে চাওক এনজয়মেণ্ট কৰক ব্লগটো আপোনালোক ওচৰত তাতে ভিডিঅ'টো আপোনাক দেখাম মানে ৱাটাৰফলটো আপোনালোকে আহিব পাৰে বহুত ভাল প্লেচ হয় মজা প্লেচ হয় চ' গাইজ চাই থাকক আৰু এনজয়মেণ্ট লৈ থাকক চ' গাইজ ৱাটাৰফলটো দেখিছে কি মজা প্লেচ হয় আপোনালোকে আহিব পাৰে ইয়াতে মজা প্লেচ হয় চানডুবিৰ ওচৰতে আছে চ' গাইজ চবে ইয়াতে আহিব ফটো উঠিব বা মজা ভিউ হয় আপোনালোক ওচৰৰ পৰা একটু ভিউটো আপোনালোক দেখাব মই সেই চেষ্টা কৰি আমি তাত যাই হ'ল বাৰেগাঁও ৱাটাৰফল কি মজা প্লেচ ৰে চ' গাইজ আপোনালোকে দেখা পাইছে ফাইনেলি আমি ৱাটাৰফলত আহি গৈছোঁ এইটো ওপৰত মানে আছে ৱাটাৰফলটোত বলক তাতে যাই পেলাই এনজয়মেণ্ট কৰোঁ আৰু আপোনালোক দেখাই থাকোঁ মানে কেনেকৈ যাব লাগে চাওক গাইজ চাই থাকক ভিডিঅ'টো চ' গাইজ ফাইনেলি আমি ৱাটাৰফলটোত আহি গ'লোঁ মোৰ ফ্ৰেণ্ডবিলাক আছে কেনে লাগিছে একদম মজা ৱাটাৰফল হয় আমি গাইছে দিওঁ অলপমান চ' গাইজ ভিতৰত আপোনাৰ ওচৰত যাই পেলাই মই দেখা পাইছোঁ বহুত আৱাজ আহি আছে আৰু বহুত মোটামুটি বহুত ভাল হয় ওচৰত আৰু যাম আৰু আপোনালোকে চাওক কেনেকৈ মজা চাই আছে আমাৰ ইয়াতে বৰগাঁৱত আহক আৰু আপোনালোকে চাই দিয়ক মজা প্লেচ একদম ফাইনেলি মোৰ ডেষ্টিনেশ্যন পূৰা হ'ল আমি ৱাটাৰফলৰ ওচৰতে আছোঁ এইটো ৱাটাৰফল এটা বহুত ডাঙৰ ৱাটাৰফল আছে বহুত ফেমাছ আছে এটা আছে আৰু এইবিলাকত আছে কিবা কৰি আছে আৰু লগাই ভিডিঅ'টো চাই থাকক এটা লাষ্টত ভিডিঅ'টো কমপ্লিট কৰি খতম কৰি আছে ভিডিঅ'টো আজি সামৰি লওঁ আৰু আপোনাৰ মজা প্লেচ দেখাম আজি এটা ফাৰ্ষ্ট মোৰ ভিডিঅ' আছিল আপোনাক কেনে লাগে কমেণ্টত জনাব আৰু প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিব চ' গাইজ বেলেগ ভিডিঅ'ত আপোনাক আৰু দেখা পাম